নমস্কার মরমৰ ছাত্র ছাত্রী সকল তোমালোকে নিশ্চয় ভালে আছা নহয় আজি তোমালোকৰ নতুন পাঠ এটা আৰম্ভ কৰিম দ্বিতীয় অধ্যায়ৰে সংখ্যাত অংকৰ মান নহয় এই সংখ্যা এটাত আমাৰ অংকৰ মান দুটা থাকে নহয় এক নম্বৰ হ'ল আমাৰ স্থানীয় মান বা স্থান মান আৰু দুই নম্বৰ হৈছে আমাৰ নিজা মান বা দেখা মান ধৰা হ'ল সংখ্যা এটা লোৱা হ'ল নহয় সংখ্যাটো লিখিলোঁ আমি 75 নহয় 75 ইয়াত এককৰ ঘৰত সংখ্যাটোৰ এককৰ ঘৰত আমাৰ কি আছে 5 আৰু দহকৰ ঘৰত 7 আছে নহয় ইয়াতে যদি আমি চাওঁ ইয়াৰ এককৰ ঘৰত হ'ব আমাৰ কি 5 আছে নহয় অৰ্থাৎ 5ৰ নিজা মান হ'ল কিমান তোমাৰ 5েই ইয়াৰ আমাৰ স্থানীয় মান কিমান হ'ব স্থানীয় মান আমাৰ কি হ'ব ইয়াতে স্থানীয় মান এককৰ ঘৰত যিহেতু আমাৰ এককেই হ'ব হয়নে 5 একক মান 5 ঠিক তেনেদৰে আমি চাওঁ যদি দহকৰ ঘৰত আমাৰ কি আছে 7 নহয় দহকৰ ঘৰত 7 হ'লে 7ৰ নিজা মান হৈছে তোমাৰ কি হ'ব তোমাৰ 7েই হ'ব হয় আৰু স্থানীয় মান হ'ব ইয়াত তোমাৰ 7 দহক অৰ্থাৎ 7 × 70 7 ঠিক তেনেদৰে আমি কিতাপৰ পাঠত তোমালোকক কেইটামান গণিত দিয়া আছে সেইকেইটা মই দেখাই আছোঁ তোমালোকে চাই ল'বা দেই ইয়াত ঘে দিয়া অংকবোৰত নিজামান আৰু স্থানমান লিখিব দিছোঁ তোমাৰ ইয়াত চোৱা তোমাৰ সংখ্যা দিছে 3×9=39 হয়নে ওপৰত দেখিছানে নিজামান আৰু স্থানমান দিয়া আছে ইয়াত তোমালোকে ইয়াত নিজামান কিমান হ'ল যিটো ৰাউণ্ড চিন দিয়া নহয় ৰঙাৰে চিন দিয়া আছে যে এইটোৰ মান সুধিছে তোমাক তেতিয়াহ'লে 3টো আমাৰ কিমান আছে এইটো আমাৰ কি হ'ব একক নহয় আৰু এইটো হ'ব দহক হয় এই এককৰ ঘৰত 9 আৰু দহকৰ ঘৰত 3 আমাক সুধিছে 3ৰ কথাটো নহয় তেতিয়াহ'লে 3ৰ নিজামান কিমান হ'ল নিজামান হ'ব 3 আৰু ইয়াৰ স্থানমান হ'ব 3×10 একক দহক 3×10 অৰ্থাৎ কিমান 3×30 ঠিক তেনেদৰে আমি যদি চাওঁ পাঁচৰ চালেও তোমাৰ ঠিক তেনেদৰে সেই একেই তোমাৰ হয়নে এককৰ ঘৰত তোমাৰ 7 আছে আৰু দহকৰ ঘৰত 5 আছে অৰ্থাৎ 5×10 57 হয়নে 57 নহ'লে তেতিয়াহ'লে ইয়াতো ঠিক ৰঙাটোতেই চিন দি আছে পাঁচৰ ঘৰত ঠিক নিজামান কিমান হ'ব 5×5 আৰু কিমান হ'ব ইয়াত দহক একক দহকৰ ঘৰত আছে 5 হয়নে নহয় তেতিয়া 5×10 নহয় বা 5×0=50 ঠিক তেনেদৰে তোমালোকে চোৱা 8ৰ এককৰ ঘৰত দিয়া আছে তেতিয়াহ'লে নিজামান 8 হ'ব ইয়াত 8 একক হ'ব হয়নে নহয় সমান মান কিমান হ'ব 8 দুইটোতো ঠিক তেনেদৰে ঠিক ইয়াত কিমান 3×32 দিয়া আছিলে নহয় 3×32ৰো ঠিক তেনেদৰেই হ'ব তোমাৰ হয় 2টো কি হ'ব নিজামান 2 হ'ব আৰু স্থানমান হ'ব 2 একক অৰ্থাৎ কিমান 2 ঠিক তেনেদৰে 7×10=76 দিয়া আছে 76 ইয়াত যিহেতু ৰাউণ্ড চিন দিয়া আছে ইয়াত হয়নে নহয় 7ত 7 একক হ'ব 7 ভুল হৈছে তোমাৰ নিজামানটো তোমাৰ কি হ'ব 7েই হ'ব আৰু ইয়াত দহকৰ ঘৰত তোমাৰ কি হ'ব একক দহকত আছে যিহেতু ইয়াত 7×10 হ'ব 7×0=70 হয় তোমালোকে এনেদৰে এই গণিতকেইটা কৰিবা বহিত পিছত মই তোমালোকক চাই দিম নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে নিশ্চয় ভালে কুশলে আছা যোৱা পাঠত দিয়া গণিতখিনি তোমালোকে নিশ্চয় কৰিছা আজি তোমালোকক 13 পৃষ্ঠাৰ সংখ্যাৰ বিস্তাৰ পাঠটো তোমালোকৰ আলোচনা কৰিম চাই লোৱা ইয়াতে উদাহৰণমতে তোমালোকক মই বুজাই দি দিছোঁ ইয়াত 3×10=36 নহয় আমি সংখ্যাৰ মান দুটা পাইছিলোঁ এটা নিজা মান আৰু এটা স্থান মান পাইছিলোঁ নহয় ইয়াতে আমি কি কৰিম নিজা মানটো নালাগে আমাক ইয়াত আমি চাওঁ স্থান মানেৰেই বিস্তাৰ কৰাটো কৰিব লাগিব ইয়াত এককৰ ঘৰত কি আছে তোমাৰ চোৱা 6 আৰু দহকৰ ঘৰত আছে 3 নহয় এককৰ ঘৰত 6 তাৰমানে 6ৰ স্থান মান কিমান 6 আৰু 3ৰ স্থান মান হ'ব 3×10=30 অৰ্থাৎ এইটো তুমি ভাঙি দিলে হ'ল 3×10 নহয় যোগ 6 এইটোৱে হ'ল তোমাৰ বিস্তাৰ কৰা ইয়াত লিখি দিছে চোৱাচোন সংখ্যা এটাক ইয়াৰ অংকবোৰৰ স্থান মানৰ যোগফল হিচাপে দেখুৱাব পাৰি এইদৰে দেখুৱাকে সংখ্যাটোৰ বিস্তাৰ বোলে অৰ্থাৎ
তিন দ ছয় ছয়ত্রিশের বিস্তার তিনি দ আর ছয় ঠিক তেনেকে পঞ্চাশর চা তুমি এককর ঘর দুই দহকর ঘর পাঁচ অর্থাৎ পাঁচ দ দুই পাঁচ দ যোগ দুই হয়নে ঠিক তেনেকে ষাঠি চা এককর ঘর আছে তোমার শূন্য আর দহকর ঘর আছে তোমার ছয় ছয় দ আর শূন্য হয়নে এইটি হয়েছে তোমার বিস্তার করা ঠিক তেনেদরে ইয়াত তোমালোকক করি পড়িছে বিস্তার লিখা বলে দি দিয়া আছে তোমালোকে চা আট দ দুই বিরাশি নয় আট দ দুই বিরাশিটি চা তোমার এককর ঘর তোমার কি দুই আর দহকর ঘর আট হয়নে এতিয়া চা তোমালোকে এতিয়া দহকত চা আট দ অর্থাৎ আঠে শূন্য আশি আট দ যোগ দুই অর্থাৎ ইয়ার হয়েছে তোমার স্থানমান আশি আর দুই সমান বিরাশি এইটাই তোমার কি হল বিস্তার ঠিক তেনেদরে তুমি চা যদি উনত্রিশটি দিয়া আছে শেষত এটা উনত্রিশ দিয়া আছে উনত্রিশটি ঠিক তেনেকে দুই দ হব তোমার যোগ ন এনেদরে তোমালোকে করিবা।